নমস্কাৰ প্ৰথমৰ যুৱনীত কাৰ্যসূচীলৈ স্বাগতম অৱশ্যে আপুনি প্ৰতিদিনে WhatsAppৰ জৰিয়তে আপোনাৰ বন্ধু আৰু পৰিয়ালৰ সৈতে যোগাযোগ কৰিব কিন্তু ডিজিটেল তৎপৰতা পাঠ্যক্ৰমৰ অধীনত আজি আমি অনলাইন যোগাযোগ আৰু শিকাৰ বাবে WhatsAppত উন্নত ব্যৱহাৰ কেনেদৰে কৰিব লাগে শিকিম প্ৰথমে আপুনি আপোনাৰ মোবাইলত Google Play Storeৰ পৰা WhatsApp ডাউনলোড কৰিব লাগিব সন্ধান বাৰত WhatsApp টাইপ কৰক আৰু এপটো ইনষ্টল কৰাৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰক তাৰ পিছত চৰ্তাৱলী অনুমোদন কৰি আপোনাৰ ফোন নম্বৰ আৰু টেক্সটিং প্ৰমাণীকৰণ কোড প্ৰবিষ্ট কৰক তাৰ পিছত আপোনাৰ প্ৰফাইল নাম আৰু ফটো আপডেট কৰক এতিয়া আপুনি WhatsApp ব্যৱহাৰ কৰিবলৈ সাজু পোষ্টাৰ ভিডিঅ' জিফ PDFৰ ৰূপত শিক্ষাগত বিষয়বোৰ আপোনাৰ সৈতে WhatsApp গোটত ভাগ বতৰা কৰা হ'ব আপুনি ওকে ডান চিন পৰামৰ্শদাতাৰ প্ৰতিটো পোষ্টত দেখা এনে উত্তৰ দি আপোনাৰ চিন্তাবোৰ গোটত ৰাখিব লাগিব ইয়াৰ উপৰিও আপুনি আনৰ মন্তব্যৰ উত্তৰ দিব পাৰে আপুনি কাৰ্যকৰী আৰু আলোচনাত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব লাগিব WhatsAppত কেনেকৈ এটা নতুন গোট সৃষ্টি কৰিব লাগে জানিবলৈ এই ভিডিঅ'টো চাওক নতুন গোটত আপুনি আপোনাৰ পৰিচয় তালিকাৰ পৰা মানুহৰ যোগাযোগ নম্বৰ যোগ কৰিব পাৰে বাৰ্তাৰ উত্তৰ দিবলৈ বাৰ্তাটো টিপক আৰু ধৰি ৰাখক তাৰ পিছত উত্তৰ বুটামটো টিপি আপোনাৰ বাৰ্তা টাইপ কৰক মূল বাৰ্তাসমূহ চাবলৈ উত্তৰ টিপি দিয়ক এজন ব্যক্তিক সম্বোধন কৰিবলৈ আপুনি আপোনাৰ বাৰ্তা টাইপ কৰাৰ আগতে দিয়ক আৰু তেওঁলোকৰ নাম ৰাখক বাৰ্তাটো ৰেকৰ্ডিং কৰাৰ পিছত মাইক বুটামটো এৰি দিয়ক আপুনি অডিঅ' বজাই বাৰ্তাটো শুনিব পাৰে ফটো বা আন যিকোনো ফাইল ভাগ বতৰা কৰিবলৈ সংলগ্ন আইকনত টিপি দিয়ক আপুনি ওপৰৰ সোঁ কোণত ভইচ বা ভিডিঅ' বুটামত টিপি দলীয়ভাৱে কল কৰিব পাৰে আপুনি কলত অধিক লোক যোগ কৰিব পৰা অংশগ্ৰহণকাৰী যোগ কৰিব পাৰে পেছাদাৰী ছেটিংছত ইম'জি বা জিফ ব্যৱহাৰ নকৰিব পাঠ্যক্ৰমৰ সময়ত নিয়মবোৰ অনুসৰণ কৰক আৰু ইজনে সিজনৰ সন্মান কৰক আশা কৰোঁ আপুনি WhatsApp ভালদৰে জানে ধন্যবাদ